জাদুকৰী শক্তি আৰু জাদুকৰী গুণ আছে মই পেষ্টটো ৰেডি কৰি ললো কেনেকুৱা দেখিছে বাৰু হেল্লো এভৰিওয়ান আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি লৈ আহিছো এটা ফেচ পেক ভিডিঅ এয়া মই চুলি তুলি কভাৰ কৰিয়ে ললো মই আজি বনাম এটা কলৰ ফেচ পেক কল খাই আপোনালোকে ভাল পাইনে নিশ্চয় ভাল পায় কল খাই বেয়া পোৱা মানুহ নাই শিশুৰ পৰা বৃদ্ধলৈকে কল খাই সকলোৱে ভাল পায় নহয় জানো মোৰো কল খুব প্ৰিয় ফলৰ ভিতৰত কলো এবিধ মোৰ প্ৰিয় ফল আৰু গতিকে কল খোৱাৰ লগতে স্কিনৰ কাৰণেও কিমান ভাল আপোনালোকে জানেনে বাৰু কলৰ কেনেকুৱা জাদুকৰী শক্তি আৰু জাদুকৰী গুণ আছে আমাৰ স্বাস্থ্য আৰু ছাল সকলোৰে বাবে গতিকে মই আজি এটা কলৰ এটা ফেচ পেক বনাম আৰু যিটো ফেচ পেক ব্যৱহাৰ কৰি আপোনালোকে পাব এখন পিম্পলছ ফ্ৰী স্কিন আৰু লগতে আপোনালোকে বহুতে মানে ৰ'দত ওলাই স্কিনত ৰ'দে কলাপ পৰিছে বা তেনেকুৱা কিছুমান সমস্যা হৈছে ৰ'দত ওলালে আমাৰ স্কিনৰ বহুত বেছি সমস্যা হয় গতিকে সেই সমস্যাসমূহৰ পৰা মুক্ত হ'ব আৰু এইবোৰত যে এনেকৈ ক'লা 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 পৰে ব্লেক হেডছ পৰে সেইবোৰৰ পৰাও আপোনালোকে মুক্ত হ'ব আৰু এখন একদম ব্ৰাইটনিং আৰু হোৱাইটনিং স্কিন পাব মানে একদম যিখন চিকমিকনি বগা হৈ থকা ছাল বুলি কয় সেইখন ছালৰ আপোনালোক গৰাকী হ'ব পাৰিব কলৰ পেষ্ট লগাই মাজে সময়ে দুই তিনিদিনৰ মূৰে মূৰে গতিকে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কলৰ লগতে মই আৰু কেইবিধমান সামগ্ৰী মিহলাম কি কি সামগ্ৰী মিহলাওঁ কেনেকৈ ব্যৱহাৰ কৰিম সকলোখিনি আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো চোৱাৰ আৰম্ভণিতে যিসকলে মোৰ ফেচবুক পেজখন ফ'ল' কৰা নাই প্লিজ ফ'ল' কৰি দিব তেতিয়াহে আপোনালোকে আগলৈ মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব আৰু যিসকলে ইউটিউবত চাই আছে ইউটিউব যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো তেতিয়াহ'লে চেনেলটোও ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আপোনালোকৰ সুবিধা হ'ব এনেকুৱা ভিডিঅ'সমূহ পাবৰ বাবে তেতিয়া ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এয়া দেখিছে মই সামগ্ৰীকেইবিধ যোগাৰ কৰি লৈছোঁ এইটো কল মোৰ কলটো অকণমান বেছি পকিলে একো নহয় বেছি পকিলেও একো অসুবিধা নহয় আৰু এয়া পাউডাৰ গাখীৰ আৰু এয়া কেঁচা গাখীৰ আৰু এইটো মৌ মই এতিয়া গোটেইকেইবিধ সামগ্ৰী এটা মিক্সাৰ বাটিত লৈ ল'ম লৈ পেলাই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম আৰু মানে মোৰ স্কিনৰ মোৰ ফেচটোৰ জোখাৰে সেইটো পৰিমাণ অনুসৰি ল'ম মোক গোটেইটো কল নালাগে কলটোৰ আধাটো ল'ম আৰু এখন চামুচেৰে এচামুচ ল'ম মই পাউডাৰ গাখীৰ আৰু তাত চামুচ আছে দেখিছে ইয়াত এচামুচ ল'ম গাখীৰ কেঁচা গাখীৰ আৰু এচামুচ মৌ ল'ম এনেদৰে মই গোটেইকেইবিধ সামগ্ৰী এতিয়া মিক্সাৰ বাতিটোত লৈ পিচি ল'ম আৰু যদি আপোনালোকে হাততো লগাব বিচাৰে ডিঙিটো লগাব বিচাৰে তেতিয়াহ'লে গোটেইটো কল ল'ব আৰু মানে সম্পূৰ্ণ এটা কল ল'লে তেতিয়াহ'লে গাখীৰ পাউডাৰ গাখীৰে হওক বা কেঁচা গাখীৰে হওক দুচামুচ দুচামুচ ব্যৱহাৰ কৰিব আৰু মৌ ঠিক তেনেদৰে মৌ এচামুচ দিলেও হ'ব গতিকে সেইটো জোখত ল'ব মই যিহেতু অকল বৰ্তমান এতিয়া মই ফেচতহে লগাম গতিকে মই সিমানটো পৰিমাণতে ল'ম এয়া চাওক মই গোটেইখিনি সামগ্ৰী এয়া লৈ ল'লোঁ এয়া কল এটুকুৰাই লৈছোঁ গতিকে এতিয়া খুব ধুনীয়া এটা পেষ্ট বনাই লওঁ এয়া মই পেষ্টটো ৰেডি কৰি ল'লোঁ দেখিছে এটা সুন্দৰ পেষ্ট ৰেডি হৈ গ'ল আৰু এতিয়া মই ধুনীয়াকৈ লগাই লওঁ পেষ্টটো ৰেডি হৈ গ'ল আপোনালোকে দেখা পালে এতিয়া মই একদম ধুনীয়াকৈ মোৰ ফেচত এপ্লাই কৰি ল'ম আৰু কলটো মানে আঠা থাকে যে সেইটো কাৰণে বৰ ধুনীয়াকৈ ফেচখনত লাগি যায় আৰু কলৰ লগত মৌ গাখীৰ আৰু পাউডাৰ গাখীৰ যিহেতু মিহলোৱা হৈছে আৰু পাউডাৰ গাখীৰটোৱে মানে স্কিন টাইটনিঙত বৰ ধুনীয়া কাম কৰে পাউডাৰ গাখীৰ এনেও আপোনালোকে বেচন বা হালধিৰ লগতো মিহলাই বা দৈ লগত তেনেদৰেও পেষ্ট কৰি লগাব পাৰে পাউডাৰ গাখীৰ খুব উৎকৃষ্ট স্কিনৰ কাৰণে আৰু মৌ আৰু গাখীৰে স্কিনটো ক্লিনজিং কৰাৰ লগতে স্কিন ব্ৰাইটনিঙো কৰে আৰু ময়শ্চাৰাইজ কৰি ৰাখে স্কিনটো এনেকৈ অলপ সময় আপোনালোকে মাছাজ কৰিব চকুগুৰিটো লগাই দিব পাৰে কোনো অসুবিধা নহয় এইকেইবিধ সামগ্ৰীয়ে মানে চকুগুৰিত লগালেও একো অপকাৰ নকৰে গোটেই ফেচটোতে ধুনীয়াকৈ লগাই
2 মিনিট মান সময় নিয়ে ধরে লাহে লাহে মাসাজ করিব যাতে স্কিন খনে ভালরে পেস্ট তো অ্যাবজর্ব করি লয় যত এনেদরে ব্ল্যাক হেডস হয় সেই জায়গাবোৰত এনেদৰে ভালদৰে মাসাজ কৰি দিব আৰু ডিঙি হাত সকলোতে লগাব পাৰিব আৰু বৰ ধুনীয়া গোন্ধ এটা ওলাই মানে এই পেকটোৰ কল যিহেতু কল ধুনীয়া ধুনীয়া গোন্ধ হয় আৰু লগতে পাউডাৰ গাখীৰ মৌ আৰু গাখীৰ মিহলি হৈ পেলাই কেঁচা গাখীৰ মিহলি হয় আৰু এটা সুন্দৰ মানে গোন্ধৰ সৃষ্টি হয় এনেদৰে মাসাজ কৰি 2 মিনিটমান সময় মাসাজ কৰি আপোনালোকে 15ৰ পৰা 20 মিনিট সময় ফেচত ৰাখিব যেতিয়া মানে শুকাব শুকোৱাৰ পিছত ঠাণ্ডা পানীৰে ভালদৰে ধুই দিব আৰু মই একেবাৰে ধুই কৰি আপোনালোকক লগ পাম ইয়া দেখিছে মই একদম মুখ ধুই মেলি আহিলোঁ কেনেকুৱা দেখিছে বাৰু স্কিনখন দেখিছেনে ব্ৰাইট হোৱা দেখিছেনে একদম চিকমিকনি এটা উঠিছে আৰু মই ফেচ ৱাশ্ব ব্যৱহাৰ কৰা নাই এনেইহে মানে খালী পানীৰে ধুই আহিছোঁ ঠাণ্ডা পানীৰে আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰিব খুব বেছি ভাল পাব আৰু এটা কথা জনাই থওঁ ফেচ পেকটো ব্যৱহাৰ কৰাৰ আগত মুখখন ফেচ ৱাশ্ব দি ভালদৰে ধুই ল'ব যদি ক্লিনজিং কৰে ক্লিনজাৰ দি মানে ক্লিন কৰি ল'ব মুখখন আৰু লগতে মই জাহাজী কল ব্যৱহাৰ কৰিছোঁ মোৰ লগত জাহাজী কল আছিল কাৰণে সকলো কলে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আনকি ভীম কলো ব্যৱহাৰ কৰিব পাৰিব যদি গুটিসমূহ আঁতৰাই লয় আৰু গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আপোনালোকে স্কিনত জৰুৰ এপ্লাই কৰিব একদম খুব ভাল ফল পাব মানে পেকটো প্ৰস্তুত কৰিবলৈও একেবাৰে সহজ 2-3 দিনৰ মূৰে মূৰে মাজে মধ্যে লগাই থাকিব পাৰিব আৰু তেতিয়া একদম সুন্দৰ ছালৰ গৰাকী হ'ব মই আগতে কৈছোঁ পুনৰবাৰ কৈছোঁ গতিকে ভিডিঅ'টোৰ পৰা বিদায় লওঁ আৰু পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম হেয়াৰ কেয়াৰ স্কিন কেয়াৰ এইবোৰ আহিয়ে থাকিব মোৰ ফেচবুক পেজ আৰু মোৰ ইউটিউব চেনেলত গতিকে আপোনালোক মোৰ সৈতে কানেক্ট হৈ থাকিব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' পাই থাকিব আৰু আপোনালোকৰ সমস্যাসমূহৰ সমাধান দিবলৈ মই নিশ্চয়কৈ চেষ্টা কৰি থাকিম গতিকে বাই বাই